সকলকে শারদীয় দুর্গাপূজার শুভেচ্ছা দিছো। মই যেটা বিশেষ ব্যক্তির কারণে রয়ে আছো বাহনাকালের মুখত, অল্প পাশে আহি পাবহি। আজি আমি পূজার প্রথম দিনাই আমি আজি আসলে বার্ডিং কারণে ওলাইছো। নমস্কার, আজি মোৰ লগত উপস্থিত আছে জয়ন্তদা। তেওঁ চাকৰি সূত্রে লন্ডন থাকে যদিও তেওঁ যোৰহাট আহিছিলে বিশেষ কামত, পূজা ভেকেশ্যন আছিলে ভেকেশ্যনৰ কাৰণে। তো সৰলা বিলৰ এইটো এবাৰ তেওঁৰ লগত অলপ ফুৰোঁ। তাকে দাদাই মানে ধুনীয়া ফটোগ্ৰাফি কৰে, তেওঁ ইনষ্টাগ্ৰাম আৰু ফেচবুক মই দিম বাৰু লিংকটো মোৰ চেনেলটোৰ তলতে, আপোনালোকে চাব পাৰিব। আৰু এৰিয়াটো মানে যথেষ্ট যিটো সৰলা এৰিয়াটো এতিয়া পক্ষী আহিব হৈছে, মানে বিদেশী পক্ষীবোৰ এতিয়া আহিব হৈছে। আৰু এৰিয়াটো আচলতে প্ৰমোট কৰিবৰ কাৰণে আচলতে মই ব্যৱস্থা কৰি থাকোঁ, মই ভিডিঅ' চিডিঅ' বনাই থাকোঁ। আচলতে চবেই জেগাটো চিনি পোৱাটো জৰুৰী, মানে ইয়াত বহুত ধৰণৰ চৰাই স্পেচিছ ইয়াত পোৱা যায়, সেইকাৰণে আচলতে এৰিয়াটো যথেষ্ট সংৰক্ষণৰ এটা মানে বহুত প্ৰয়োজন এইটো এৰিয়া, সেইকাৰণে আচলতে এই ভিডিঅ'টো কৰা হৈছে। দাদা কিবা এটা কওকচোন। কি কওঁ, মোৰ ছেকেণ্ড ভিজিট হয়, প্ৰথমবাৰ আহি ভাল লাগিল বিৰাট, সেইকাৰণে ছেকেণ্ড টাইম আকৌ আহিছোঁ। আহোঁতে চৰাই স্পেচিছৰ অভাৱ নাই, আহিলে এটলিষ্ট 60-70 স্পেচিছ দেখা পোৱা যায়, মানে বেয়া দিনত ঠিকেই সেইটো হয়। হ'লেও এতিয়া উইণ্টাৰ ছিজন, পিক উইণ্টাৰ হোৱা নাই কাৰণে মাইগ্ৰেটৰী বাৰ্ডকেইটা নাই, লোকেলকেইটাকে চাই আছোঁ আৰু। সৰলা বিলৰ এই অঞ্চলটোত বিভিন্ন ধৰণৰ পক্ষীৰ লগতে বহু প্ৰজাতিৰ পক্ষীলাও দেখিবলৈ পোৱা যায়। আজি দাদাৰ লগত কৰা এই ফটো আকত ৰেনক্স DCR-250 ব্যৱহাৰ কৰি পেলাই কেনেদৰে মেক্ৰ' ফটোগ্ৰাফি কৰিব পাৰি, আৰু তাৰ লগতে বিটেল ডিফিউজাৰৰ ব্যৱহাৰ আৰু তাৰ প্ৰয়োজনীয়তা সম্পৰ্কে যথেষ্টখিনি কথা জানিব পাৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল।